মানকাসৰ দিন দুপৰতে ড্ৰাইভাৰ হাইডেমেনক আক্ৰমণ কৰি ৰাইজৰ বাবে বিতৰণ কৰিবলৈ লৈ যোৱা চাউল কাহিনীলে দুৰ্বৃত্তই। লকডাউনৰ সময়ছোৱাত চৰকাৰীভাৱে যোগান ধৰা চাউল কঢ়িয়াই অনাকাৰীত একাংশ দুৰ্বৃত্তৰ আক্ৰমণ। গাড়ীৰ পৰা চাউলৰ বস্তা কাঢ়িলৈ যোৱাত ৰাইজৰ লগত দুৰ্বৃত্তৰ হতাহতি, আহত দুই। আজি দক্ষিণ হালমৰা মানকাছা জিলাৰ মানকাছৰ পৰা AS17C3846 নম্বৰৰ বলেৰ' পিকআপ ভেনেৰে প্ৰায় 50 বস্তা চাউল ৰাইজৰ মাজত বিতৰণৰ বাবে হাতিঙি মাৰি অভিমুখে লৈ যোৱাৰ সময়ত মানকাছৰ পৰা প্ৰায় 10 কিলোমিটাৰ নীলগড় ডিয়াৰ বজাৰত গাড়ীখন উপস্থিত হোৱাত মানকাছৰ আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীয়ে নথিপত্ৰ পৰীক্ষা কৰি গাড়ীখন যাব দিয়ে। কিন্তু ডিয়াৰা বজাৰৰ উত্তৰফালে মূল পথত লকডাউন উলংঘা কৰা এডাল দুৰ্বৃত্তই উক্ত চাউলৰ গাড়ীখন ৰখাবলৈ চেষ্টা কৰে আৰু ড্ৰাইভাৰ হেণ্ডিমেনক মাৰপিট কৰাত গাড়ীখন পথৰ দাঁতিত বাগৰি পৰে। পিছত আৰক্ষী, গাঁওৰক্ষী বাহিনী আৰু স্থানীয় ৰাইজে গাড়ীখন উদ্ধাৰ চেষ্টা কৰে যদিও নমছেৰ ফাৰাজী, হাছিনুৰ ফাৰাজী, শমছেৰ ফাৰাজী আদি 7-8জনীয়া দুৰ্বৃত্তৰ দলটোৱে স্থানীয় ৰাইজক মাৰপিট কৰি গাড়ীখনৰ পৰা আধা চাউল লুট কৰি লৈ যায় বুলি অভিযোগ উত্থাপিত হৈছে। মেডিকেলত লৈ গৈছে, সিহঁতে কি হয় নাজানো। এই কোভিডৰ সময়ত, কোভিড-19 সময়ত এনে দুৰ্ঘটনাত আমি খুব বেয়া পাইছোঁ। আমাৰ ভিডিপিৰ মানুহক এনেকুৱা হেৰি কৰিছে, আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ, সিহঁতে যেন আমাক নেক্স বিচাৰ লাগে। এইটো আমাৰ এইটো একচুৱেলি দিয়াৰা বজাৰৰ ঘটনা, দিয়াৰা বজাৰ একদম মেইন ৰোডৰ ঘটনা। আৰু যিবিলাক মানুহ এইটো ঘটনাৰ লগত জড়িত আছে সেই মানুহখিনি ইয়াৰে মানুহ, দিয়াৰা বজাৰ এৰিয়াৰে মানুহ। তাৰ কোনটো ফেমিলিৰ মানুহ, কি নাম দুয়াজনৰ নাম? এইটো এটা তমছেৰ ফাৰাজী আছিল, হাছিনুৰ ফাৰাজী আছিল, তেখেতৰ ৱাইফৰ লগত আছিল আৰু তেখেতৰ ল'ৰা ছোৱালীবিলাকৰ কেইটা আছিল সিহঁতৰ নাম নাজানো। আৰু মাজে সময়ে সিহঁতে লকডাউনৰ সময়ত আমাক বাধা দিয়ে, ভিডিবিক বাধাও দি আছে, মই ভিডিবিক চাব বুলি কয় আৰু এনে কাজিয়া চাজিয়াও লগাই দিয়ে, মানুহ দলে দলে লৈ ফুৰে। আমি বাধা দিয়াতে মানে সিহঁতে মানে আৰু এইটো হেৰি কৰিছে। চাউলখিনি একচুৱেলি ৰিলিফৰ চাউল আছিল, এইটো ৰিলিফৰ চাউল আছিল, গৈ আছিল বেলেগ জেগাত, গৈ আছিল বেলেগ জেগাত, গৈ আছিল। এটা পিকআপে ইয়াতে লিভৰ চাউল উঠাইছিল, তাৰ পিছত কিবা কাৰণত গাড়ীটো এক্সিডেণ্ট হ'ল। হোৱাৰ পিছত চাউলখিনি মানে আমি ক'লোঁ যে, পুলিচৰ মানুহো আছিল আমাৰ লগত, ক'লোঁ যে চাউলখিনি উঠাই দিয়া, নহ'লে আৰু এটা পাল্টি মাৰিলে হয়তো ড্ৰাইভাৰ চিভাৰ মৰি যাব পাৰে। আনলোড কৰাৰ কাৰণে, আনলোড কৰাৰ কাৰণে কৈছোঁ। হোৱাৰ পিছত এইফালৰ মানে ৰাস্তাৰ ওচৰৰে ঘৰ তমছেৰ ফাৰাজী, সিহঁতে আহি বাধা দিয়ে। কিয় বাধা দিলে নাজানো, কি বাধা দিয়ে, চাউল লুট কৰিব নালাগে, সিহঁতে নকৰি লুটি কৰি লৈ গ'ল চাউলটো, সিহঁতে লৈ গ'ল চাউলখিনি, সিহঁতে লৈছে, কোনে কোনে লৈ গৈছে, বহুত মানুহ তাতে, ইমান মানুহ হৈছে। তাৰপিছতো আমি চেষ্টা কৰিলোঁ বাধা দেৱাত, বাধা দেৱাতে আমাৰ ভিডিপিৰ মানুহৰ বেচ চেচ ওলাই ধাক্কা মাৰিলে, গালি গালাজ পাৰিলে, বেচো ছিঙিলে। লকডাউন সিহঁতে নামানে? না না নামানে, বহুত মানুহ আছে, ভিডিঅ' ৰেকৰ্ডিঙো আছে, আপোনাক দিছোঁ, এইটো চাব। হোমগাৰ্ডৰ মানুহো দুজন আছিল, সিহঁতকো মানা নাই। কিমান চাউল আছিল? চাউল অনুমান ১.৫ বস্তা নহয়, 50-60 মান আছিলে। পিকআপত ইমান নাযায় না। এতিয়া চাউলখিনি গোটেইখিনি লৈ গ'ল? গোটেইখিনি লৈ গৈছে, কিছু পাইছে, কিছু গোটেইখিনি লৈ যোৱা নাই, আধা লৈ গ'ল, আধা লৈ গ'ল। কেছ দিছে এইখন? হ্যাঁ, কেছ দিয়া হৈছে। আমি চিভিডিঅ'কো জনাইছোঁ, অচি ছাৰকো জনাইছোঁ যে আমাৰ এইটো মানে নেই কি লাগে, আমাৰ ভিডিঅ'ৰ ওপৰত এনেকুৱা কৰি আছে,
পুলিশের মানুহকো না মানে লকডাউনে না মানে হতে ইমান মানু এক গুট হইছে দুর্বৃত্তর দলটোর আক্রমণত খলিব রহমান আর সফিকুল ইসলাম নামৰ স্থানীয় ব্যক্তি দুজন আহত হয় এই সন্দৰ্ভত গাঁওরক্ষী বাহিনীয়ে দুর্বৃত্ত দলটোর বিরুদ্ধে মানগাছর আরক্ষী থানাত এখন গোচর রুজু করেছে বলে জানিব পৰা গৈছে হাতিঙিমাৰীৰ পৰা মেহফুজ আহমেদ অসম টুডে।